আৰু ব্ৰহ্মপুত্ৰৰ মাজেৰে গৈ আছে টাইটানিক সদৃশ পৰিৱেশৰ সৃষ্টি হয় হঠাৎ খুন্দামাৰিলে এখন জাহাজৰ হৈতে আমি ভিজুৱেলটো প্লে কৰিব বিচাৰিম দেখুৱাব বিচাৰিম টাইমেটৰ দৰ্শকক এয়া ধুবুৰীৰ দৃশ্য এয়া দক্ষিণ খালবৰৰ পৰা ধুবুৰীলৈ গৈ থকা এখন টুলুঙা নাও হঠাৎ এখন জাহাজত লাগি খুন্দামৰা দেখিবলৈ পোৱা গৈছে ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হয় বিভিন্ন সময়ত টুলুঙা নাৱত অধিক ভৰত যাত্ৰী অনা নিয়া কৰাৰ বাবে বহুকেইটা দুৰ্ঘটনা সংঘটিত হৈ গৈছে পুনৰবাৰ অনুৰূপ ঘটনা সংঘটিত হয় এখন নাৱত দেখিবলৈ পাইছে আপুনি অধিকাংশ যাত্ৰী আছে শতাধিক যাত্ৰী আছিল এই নাওখনত আৰু অধিক যাত্ৰী কঢ়িয়াই নি নাওখন এইদৰে ভৰ ল'ব নোৱাৰি খুন্দা মাৰিছিল এইখন জাহাজত আৰু খুন্দা মৰাৰ পাছতে ইজনৰ পাছত সিজন যাত্ৰী হঠাৎ পানীত পৰা দেখিবলৈ পোৱা গৈছে কথম্পি তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰিছে কিন্তু ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হয় দক্ষিণ শালমৰাৰ পৰা আহিছে এই ভিজুৱেলটো আমাৰ সাংবাদিকে আমালৈ প্ৰেৰণ কৰিছে এখন টুলুঙা নাও ব্ৰহ্মপুত্ৰৰ মাজেৰে গৈ আছিল হঠাৎ ঘটিল অঘটন ভৰ ল'ব নোৱাৰি নাওখনে নিয়ন্ত্ৰণ হেৰুৱাইছিল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতে খুন্দা মাৰিছিল ডাঙৰ এখন জাহাজত আৰু তাৰ পাছতে সমগ্ৰ যাত্ৰী নাৱৰ পৰা ডুব গৈছিল পানীত অৱশ্যে সকলোকে উদ্ধাৰ কৰা হৈছে আমি দেখুৱাইছোঁ প্ৰথমে নাওখন এইদৰে আহি আছিল টুলুঙা নাৱেৰে তেওঁলোক আহি আছিল ধুবুৰী অভিমুখে গৈ আছিল বুলি জানিব পৰা গৈছে নাওখন আৰু তাৰ পাছতে এখন ডাঙৰ জাহাজত আহি খুন্দা মাৰিছিল এখন ফেৰীত আহি খুন্দা মাৰিছিল নাওখনে বৰ্তমান সকলো যাত্ৰীকে অৱশ্যে উদ্ধাৰ কৰা হৈছে কিন্তু কেতিয়ালৈকে মেচিন চালিত নাওসমূহ বা টুলুঙা নাওসমূহেৰে এনে বিপদজনক যাত্ৰা অব্যাহত থাকিব প্ৰশাসনৰ কোনো ধৰণৰ ভূমিকা ইয়াত কিয় নাই বা জল পৰিবহণ বিভাগটোৱে যেনেধৰণে চোৱা চিতা কৰিব লাগিছিল এই বিষয়টোক সেই বিষয়ত কিন্তু এতিয়াও সৰব নহয় তেওঁলোক সেই কথা সচেতন মহলে উত্থাপন কৰিছে আৰু তাৰ পাছৰ পৰিৱেশ এয়া ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত এতিয়া হাহাকাৰ পৰিস্থিতি আৰু এখন ফেৰীত আহি খুন্দা মাৰিছিল টুলুঙা নাওখনে কথম্পি তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰিছে কিন্তু যদি ভয়ংকৰ হ'ল হয় ইয়াতকৈ যদি ভয়ংকৰ ঘটনা হ'ল হয় পূৰ্বতেও বহুকেইটা ঘটনা সংঘটিত হৈছিল টুলুঙা নাওসমূহত অধিক ভৰ কঢ়িয়াই অনাৰ বাবে বহুকেইটা ঘটনা সংঘটিত হৈছে আমি দেখুৱাইছিলোঁ কিদৰে আজি 5 বছৰ পূৰ্বে নাও দুৰ্ঘটনাত পতিত হৈ 65জনকৈ লোকে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল আৰু নামনি অসমতে এই ঘটনা সংঘটিত হৈছিল গোৱালপাৰাত সংঘটিত হৈছিল এই ঘটনা ধুবুৰীত সংঘটিত হৈছিল এনেধৰণৰ ঘটনা মাজুলীত সংঘটিত হৈ গৈছিল এনেধৰণৰ ঘটনা আজি দক্ষিণ শালমৰাত অনুৰূপ ঘটনা সংঘটিত হৈছে এইখন নাৱেৰে শতাধিক যাত্ৰী কঢ়িয়াই আনিছিল যাত্ৰীসকলৰ ভৰ ল'ব পৰা নাছিল চব কেইদৰে পানীত পৰি গৈছে এইজন যাত্ৰী আৰু তাৰ পাছত আন এজন যাত্ৰী আৰু সমগ্ৰ যাত্ৰী পানীত পৰি গৈছিলে বুলি জানিব পৰা গৈছে আৰু তেওঁলোকক ইতিমধ্যে অৱশ্যে উদ্ধাৰ কৰা হৈছে আৰু তাৰ পাছত পৰিৱেশ এয়া হোৱা ধোৱা লাগিছিল সমগ্ৰ অঞ্চলটোত বৰ্তমান ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত হাহাকাৰ পৰিস্থিতি দক্ষিণ শালমৰাৰ এই বিশেষ ঘাটটোত এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে এই ঘটনাক কেন্দ্ৰ কৰি এই ক্ষেত্ৰত জল পৰিবহণ বিভাগে কেনেধৰণৰ ভূমিকা পালন কৰিব লাগিছিল তেওঁলোকে কিছু গাইডলাইন বান্ধি দিব লাগিছিল যন্ত্ৰচালিত যিসমূহ নাও ভূতভূতি নাওসমূহ বা যিসমূহ টুলুঙা নাও এই টুলুঙা নাওসমূহত অধিক ভৰ কঢ়িয়াই নিবৰ বাবে বাধা প্ৰদান কৰা হৈছিল চৰকাৰৰ তৰফৰ পৰা তাৰ পাছতো কিন্তু একাংশই এতিয়াও এনেধৰণৰ নৌকা যাত্ৰা অব্যাহত ৰাখিছে মাজুলীৰ পৰিস্থিতি গোৱালপাৰাৰ পৰিস্থিতি ধুবুৰীৰ পৰিস্থিতি বিভিন্ন সময়ত নাও দুৰ্ঘটনাৰ ভয়ংকৰ পৰিণতি আমি দেখুৱাই গৈছোঁ বহুকেইটা কৰুণ ঘটনা সংঘটিত হৈছে তাৰ পাছতো কিন্তু একাংশৰ গা লৰা নাই আজিও অনুৰূপ ঘটনা সংঘটিত হৈছে এইখন টুলুঙা নাৱত শতাধিক যাত্ৰী কঢ়িয়াই অনা হৈছিল ভৰ ল'ব নোৱাৰি সম্পূৰ্ণৰূপে এই নাওখনে দেখিবলৈ পোৱা গৈছিল সম্পূৰ্ণৰূপে ভৰ হেৰুৱাইছিল বুলি জানিব পৰা গৈছে নাওখনে নিয়ন্ত্ৰণ হেৰুৱাইছিল নিয়ন্ত্ৰণ ৰক্ষা কৰিব পৰা নাছিল নাওখনে আৰু এইখন ফেৰীত আহি খুন্দা মাৰিছিল লগে লগে এই ভয়ংকৰ পৰিস্থিতি আটাইকেইজন যাত্ৰী নাৱৰ পৰা পৰি গৈছে ব্ৰহ্মপুত্ৰৰ পানীৰ মাজত সোমাই গৈছিল তেওঁলোক অৱশ্যে পানী কম আছিল বাবে তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰিছে কিন্তু বাৰিষা কালত যদি এইটো ঘটনা হ'ল হয় এজনো যাত্ৰী হয়তো বাচি নাথাকিল হয় আমি দৃশ্যটো দেখুৱাই গৈছোঁ পুনৰবাৰ দেখিবলৈ পাইছে এইখন টুলুঙা নাৱত শতাধিক যাত্ৰী কঢ়িয়াই অনা হৈছিল দক্ষিণ খালবৰৰ পৰা ধুবুৰী অভিমুখে গৈ থকা অৱস্থাত আজি পুৱাৰ ভাগত এই ঘটনাটো সংঘটিত হয় আমাৰ সাংবাদিকে প্ৰেৰণ কৰিছে এইটো দৃশ্য দেখিবলৈ পাইছে দেখিলেই ভয় লগা এক দৃশ্য এই নাওখনত যিদৰে যাত্ৰীসমূহ কঢ়িয়াই আনিছে এয়া কোনো তালিবানৰ দৃশ্য আমি দেখুৱাই থকা নাই এয়া কোনো আফগানিস্তানৰ ছবি আমি দেখুৱাই থকা নাই এয়া কোনো ৰোহিংগিয়াৰ ছবি আমি দেখুৱাই থকা নাই এয়া আমি দেখুৱাই আছোঁ অসমৰে অসমীয়া মানুহৰ দৃশ্য আৰু এইসকল লোক এইদৰে বিপদসংকুলভাৱে যাত্ৰা কৰিছে আৰু নৌকা যাত্ৰা বিপদসংকুলভাৱে কিমান দিন চলিব তাক লৈ কিন্তু সচেতন মহলে এতিয়াও প্ৰশ্ন কৰি গৈছে বিভিন্ন সময়ত আমি উল্লেখ কৰিছিলোঁ দুৰ্যোগ প্ৰশমন বিভাগৰ তৰফৰ পৰা জল পৰিবহণ বিভাগৰ তৰফৰ পৰা অসম চৰকাৰৰ তৰফৰ পৰা বহু গাইডলাইন দিয়া হৈছিল ভূতভূতি নাওসমূহ নচলিবলৈ কোৱা হৈছিল ব্ৰহ্মপুত্ৰৰ বুকুত এক ইঞ্জিন চালিত নাও সম্পূৰ্ণৰূপে বেন কৰা হৈছিল কিন্তু তাৰ পাছতো চলি আছে টুলুঙা নাৱত ইমান যাত্ৰী কঢ়িয়াই নিব নোৱাৰিব গাইডলাইন দিয়া হৈছিল কিন্তু তাৰ পাছতো কিয় চলি আছে কেনেকৈ আচলতে নেলিয়ে এনেধৰণে চলাই গৈছে নাওসমূহ তাক লৈ প্ৰশ্ন উত্থাপন হৈছে নৌকা যাত্ৰা যথেষ্ট বিপদজনক বিশেষকৈ এখন নাৱত শতাধিক যাত্ৰী কঢ়িয়াই অনাটো কিমান বিপদজনক আপুনি কল্পনা কৰক এখন নাৱত শতাধিক যাত্ৰী কঢ়িয়াই অনা হৈছিল আৰু তাৰ পাছতেই এখন ফেৰীত গৈ খুন্দা মাৰিছিল সমগ্ৰ যাত্ৰী নাও
নাওৰ পৰা পানীত পৰি গৈছিল অৱশ্যে সকলো যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে বুলি জানিব পৰা গৈছে কিন্তু বাৰিখাকলত এই দুৰ্ঘটনা হলে কেনে ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হল হয় এবাৰ আপুনি ভাবক এখন তুলুঙা নাও আৰু ফেৰীৰ মাজত মুখামুখি সংঘৰ্ষ ভয়ংকৰ দৃশ্য বন্দী হৈছিল কেমেৰাত দক্ষিণ খালমৰাৰ হাজিৰহাটৰ পৰা ধুবুৰীলৈ গৈ থকা অৱস্থাত তুলুঙা নাওখন দুৰ্ঘটনাত পতিত হয়